স্বাধীনতা 74 বছৰৰ পিছত গহপুৰৰ ঐতিহ্যমণ্ডিত ভোলাগুৰি চাহ বাগিচা নিৰ্মাণ হ'ল স্বাস্থ্যকেন্দ্ৰ প্ৰথম অসমীয়া কথাছবি জয়মতী নিৰ্মাণস্থলীত নিৰ্মাণ হোৱা 10খন বিচনাযুক্ত এই স্বাস্থ্যকেন্দ্ৰত শিশুৰ চিকিৎসাৰ বাবেও আছে এটা বিশেষ ইউনিট চিকিৎসক আৰু নাৰ্ছ থাকিব পৰাকৈ আৱাস গৃহও নিৰ্মাণ কৰা হৈছে আৰু অধিক জনাব আমাৰ সাংবাদিক নৱজিৎ শইকীয়াই হয় মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ ভোলাগুৰি চাহ বাগিচাত আৰু ভোলাগুৰি চাহ বাগিচাত এখন অত্যাধুনিক চিকিৎসালয় স্থাপন কৰা হৈছে আৰু বিশেষকৈ স্বাধীনতাৰ পিছৰ পৰা এই অঞ্চলৰ ৰাইজে চিকিৎসা সেৱাৰ ক্ষেত্ৰত বঞ্চিত হৈ আছিল আৰু বৰ্তমান খুব সুন্দৰকৈ এইখন যিখন প্ৰাইমেৰী হেলথ চেণ্টাৰ ইয়াক নিৰ্মাণ কৰা হৈছে ভোলাগুৰি চাহ বাগিচা আৰু ভোলাগুৰি বুলি ক'লে সকলোৰে পৰিচিত কাৰণ ইয়াতেই প্ৰথমখন অসমীয়া যি চলচ্চিত্ৰ নিৰ্মাণ হৈছিল আৰু সেই স্থানত কিন্তু ক'ব লাগিব যে ৰাইজে স্বাস্থ্যসেৱাৰ কাৰণে এখন আটক ধুনীয়া চিকিৎসালয় পাইছে আৰু এই চিকিৎসালয় এতিয়া বৰ্তমান চাইছেহি গহপুৰৰ বিধায়ক উৎপল বৰাই মই তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিছোঁ আপোনাৰ দিনত হোৱা ভাল কামৰ ভিতৰত এই হস্পিটেলখন হৈছে কি ক'ব হয় আমি এই হস্পিটেলখনেই নহয় গোটেই ভোলাগুৰি যিটো নাম আমাৰ যি অন্তৰত সোমাই আছে গহপুৰৰ সন্মান য'ত জড়িত হৈ আছে গহপুৰৰ স্বাভিমান য'ত জড়িত আছে আজি ইমান বছৰৰ আগত আজি আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাই ইয়াত প্ৰথম অসমীয়া বোলছবি নিৰ্মাণ কৰিছিল আৰু স্বাধীনতাৰ পিছত বহু চৰকাৰ আহিল বহু বিধায়ক গ'ল কিন্তু ভোলাগুৰি বাগিচাখন অৱহেলিত হৈ আছিল কিন্তু আমাক 16 চনত বিধায়ক হিচাপে নিৰ্বাচিত হোৱাৰ পিছত ৰাইজে যি সেৱা কৰিবলৈ আগবঢ়াই দিছিল তেতিয়াই প্ৰতিশ্ৰুতিবদ্ধ হৈছিলোঁ যে ভোলাগুৰিখনত কিবা এটা কৰিব লাগিব আৰু সেইকাৰণে ভোলাগুৰিত অৱহেলিত হৈ থকা যি ডাৰ্ক ৰুম আছিল সেই ডাৰ্ক ৰুম আমি পুনৰ্নিৰ্মাণ কৰিলোঁ তাত চিত্ৰগৃহটো আমি পুনৰ্নিৰ্মাণ কৰিলোঁ যি মানৱ সম্পদ গঢ়িবৰ কাৰণে মানৱ সম্পদ বিকাশ ঘটাবৰ কাৰণে আমাৰ ভোলাগুৰি বাগিচাখন বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত অৱহেলিত হৈ আছিল আৰু সেইকাৰণে ভোলাগুৰি বাগিচাত মই আজি এই স্থানৰ পৰাই মই অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু বিশেষকৈ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ তেখেতলোকৰ সুদৃষ্টিত তেখেতলোকৰ সুপৰিকল্পনাত ভোলাগুৰি বাগিচাত এখন প্ৰাইমেৰী হেলথ চেণ্টাৰ দিলে যিখনে আমাৰ এই অঞ্চলত অকল বাগিচা অঞ্চলৰ বন্ধুসকলৰ কাৰণেই নহয় ভিতৰুৱা আমাৰ যিসকল জনজাতি লোক আছে বা আমাৰ জেনেৰেল কমিউনিটিৰ লোক আছে সেইসকলে চিকিৎসাৰ পৰা গহপুৰ হস্পিটেললৈ বহু দূৰ ৰাতি যাব লগা অৱস্থাত পৰে এই হস্পিটেলখনে যথেষ্ট সহায় কৰিব আৰু মোৰ এই 5 বছৰীয়া কাৰ্যকালৰ ভিতৰত এটা ভাল কাম এই প্ৰাইমেৰী হেলথ চেণ্টাৰটো এইখন বিচনাযুক্ত এখন এইখন আমাৰ 10খন বিচনাযুক্ত আছে মেল ফিমেল আৰু ইয়াতে চিলড্ৰেন ৱাৰ্ড আছে আৰু বিশেষকৈ আমাৰ ইয়াতে ডেলিভাৰী নিউলি বৰ্ণ বেবি কেয়াৰ ইউনিট আছে গতিকে আমি সেই সকলোবিলাক ব্যৱস্থা খুব সুন্দৰভাৱে পৰিকল্পিতভাৱে বনাইছে ডক্টৰৰ কোৱাৰ্টাৰ আছে আৰু পৰৱৰ্তী পৰ্যায়ত নাৰ্ছৰ কোৱাৰ্টাৰ আছে পৰৱৰ্তী পৰ্যায়ত ইয়াতে বাউণ্ডেৰী ৱাল হ'ব আৰু সম্পূৰ্ণভাৱে এই গোটেই কামখিনি কৰি আৰু এই ৰাস্তাটোৰ অকণমান কাম বাকী আছে আমি পঞ্চায়তৰ পুঁজিৰ পৰা এই ৰাস্তাটো আমি পুনৰ্নিৰ্মাণ কৰি দিম গতিকে আমি ভাবিছোঁ এই হস্পিটেলখনে আগন্তুক দিনত স্বাস্থ্যৰ খণ্ডত আমাৰ এইটো অঞ্চলৰ বিশেষ ভূমিকা গ্ৰহণ কৰিব হয় আপুনি বাগিচা অঞ্চলত বিশেষভাৱে জড়িত কওকচোন কিমান দূৰ অভাৱ আছিল আপোনালোকৰ আজি পূৰণ হৈছে আজি আমাৰ ভাৰতবৰ্ষ স্বাধীন হোৱাৰ পিছৰ পৰা অসম চাহ নিগমৰ বাগিচাসমূহৰ অৱস্থা প্ৰায় 80 চনমানৰ পৰাই বৰ বেয়া অৱস্থা সেই অনুপাতে আৰু আমাৰ ভোলাগুৰি চাহ বাগিচা আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ নাম যেতিয়া তেখেতৰ জড়িত হৈ আছে এই ক্ষেত্ৰত আমাৰ বিধায়ক মহোদয়ে বিশেষভাৱে গুৰুত্ব দিছে আৰু মই বিধায়কক লগ পালেই কওঁ যে আপুনি বাগিচাখনৰ কাৰণে আৰু জ্যোতিপ্ৰসাদৰ নাম বিজড়িত হৈ থকা অনুষ্ঠানবিলাকত আপুনি ইয়াৰ অন্তঃগাঁথনি আৰু ইয়াৰ শোভাবৰ্ধনৰ কাৰণে চেষ্টা কৰিব লাগে তেখেতে মোক কৈছিলে যে ডিম্বেশ্বৰ বৈষ্ণৱ আপুনি চিন্তা কৰিব নালাগে এইসমূহ কাম মই কৰি যাম পৰ্যায়ক্ৰমে কৰি যাম আৰু হয় আজি কৰিলোঁ নৱজিৎ শইকীয়া আপোনাক ধন্যবাদ জনাইছোঁ